মুখ্য সচিব আলোক কুমারৰ কাৰ্যকাল বৃদ্ধিৰ তৎপরতা ছমাহ কাৰ্যকাল বৃদ্ধি হ'ব পাৰে আলোক কুমারৰ 31 ডিসেম্বৰত অবসৰ লোৱাৰ কথা আছিল কুমাৰে এবাৰ ৰাজ্যৰ মুখ্য সচিবৰ কাৰ্যকাল বৃদ্ধিৰ তৎপরতা আৰম্ভ কৰিছে ৰাজ্য চৰকাৰে অহা 31 ডিসেম্বৰত অবসৰ গ্ৰহণ কৰাৰ কথা আছিল মুখ্য সচিব আলোক কুমারে কিন্তু মুখ্য সচিবজনৰ অবসৰৰ পূৰ্বে নতুন নিযুক্তিৰ বাবে চৰকাৰে যি তৎপৰতা প্ৰদৰ্শন কৰিব লাগিছিল সেই তৎপৰতা এতিয়া দিশপুৰত নাই তাৰ বিপৰীতে জানিব পৰা গৈছে শেহতীয়া পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে বৃদ্ধি কৰিব কুমাৰৰ কাৰ্যকাল মুখ্য সচিবৰ অবসৰৰ পূৰ্বে প্ৰস্তুত কৰিবলগীয়া পেনেল চৰকাৰে প্ৰস্তুত নকৰিলে এই কথা সত্য প্ৰমাণিত হলে পুনৰবাৰ দিশপুৰত বঞ্চিত হ'ব আন একাংশ আমোলা পৰৱৰ্তী মুখ্য সচিবৰ দৌৰত আছিল কেইবাজনো অসমীয়া আই এছ বিষয়া এতিয়া আলোক কুমাৰৰ কাৰ্যকাল বৃদ্ধি কৰা হলে তেওঁলোক ছমাহৰ বাবে বঞ্চিত হ'ব তদুপৰি আলোক কুমাৰে তেওঁৰ কাৰ্যকালত এনে কোনো তৎপৰতাও প্ৰদৰ্শন কৰা নাই যে তেওঁ বিদায় ল'লে প্ৰশাসনত কিবা নেতিবাচক প্ৰভাৱ পৰিব যোৱা সময়ছোৱাত প্ৰশাসনৰ কোনো ক্ষেত্ৰতে তেওঁৰ কোনো চকুত লগা উপস্থিতিৰ প্ৰমাণ পোৱা নগ'ল শেহতীয়া কা বিৰোধী প্ৰতিবাদত ৰাজ্য তল ওপৰ হৈ থকাৰ সময়তো তেওঁক কোনো প্ৰান্তত বিশেষ সক্ৰিয় ৰূপত দেখা পোৱা নগ'ল যাৰ বাবে তেওঁৰ কাৰ্যকাল বৃদ্ধিৰ তৎপৰতাক লৈ অসন্তুষ্টিৰ সৃষ্টি হৈছে ৰাজ্যত অৱসৰমুখী বিষয়াৰ কাৰ্যকাল বৃদ্ধিৰে আন বিষয়াক বঞ্চিত কৰাৰ প্ৰৱণতা সম্প্ৰতি সমগ্ৰ দেশতে শেষ হৈছে কিন্তু ব্যতিক্ৰম অসম অসমত সঘনাই এই প্ৰৱণতাৰ সৃষ্টি হৈছে যোৱাবাৰ মুখ্য সচিব বিনোদ কুমাৰ পিপাৰচেনিয়াৰ কাৰ্যকাল বৃদ্ধি কৰা হ'ল তাৰ পিছত কাৰ্যকাল বৃদ্ধি হ'ল ডিজিপি কুলধৰ শইকীয়াৰ আৰু এইবাৰ আলোক কুমাৰক লৈ চলিছে অনুৰূপ তৎপৰতা প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি যে অসমৰ বাহিৰৰ আমোলাসকলে অৱসৰৰ পিছতো অসম এৰিব নিবিচাৰি বিভিন্ন পদত পুনৰ নিযুক্তি পাবলৈ তৎপৰতা চলাই থাকে পূৰ্বৰ মুখ্য সচিব পিপাৰচেনিয়াই তেওঁৰ বৰ্ধিত কাৰ্যকাল শেষ হোৱাৰ পিছত পুনৰ এ পি ডি চি এল এ পি জি চি এল আৰু এ ই জি চি এলৰ অধ্যক্ষৰূপে কাৰ্যনিৰ্বাহ কৰি আছে কেইবাজনো অৱসৰপ্ৰাপ্ত আই এ এছ আই পি এছ বিষয়াই ৰাজ্যত বিভিন্ন পদবীৰে সকলো সা সুবিধা লৈ কাৰ্যনিৰ্বাহ কৰি আছে ৰাজ্যৰ বাহিৰৰ এনে কেইবাজনো বিষয়াৰ বাবে বঞ্চিত হৈছে অসমীয়া লোক ব্যুৰ' ৰিপৰ্ট ডি ৱাই 365